পৰা অম্বুবাচী মেলা সাধু সন্ন্যাসীৰে ভৰি পৰিছে নীলাচলৰ বুকু। অগণন ভক্তৰ সমাগম ঘটিছে কামাখ্যা ধামলৈ। প্ৰতিকূল বতৰে উমলান পেলাব পৰা নাই উচা। পুৱতি নিশা 2:33 অম্বুবাচী প্ৰবৃত্তি হ'ব। সোমবাৰে দিনৰ 2:56 অম্বুবাচী নিবৃত্তি হ'ব। পুৱা 5 বজাৰ পৰা কামাখ্যালৈ যাব পাৰিব ভক্ত আৰু নিশা 9 বজালৈ কামাখ্যাত প্ৰৱেশৰ অনুমতি প্ৰদান কৰা হৈছে। ভক্তৰ সুবিধাৰ্থে গ্ৰহণ কৰা হৈছে সকলোখিনি যাৱতীয় ব্যৱস্থা। মন্দিৰলৈ নাথাকিব কোনো বাহনৰ ব্যৱস্থা। নিৰাপত্তাৰ ক্ষেত্ৰত বিভিন্ন স্থানত CCTV কেমেৰা সংস্থাপন কৰা হৈছে। আমি ইতিমধ্যে দেখুৱাইছোঁ যিটো কামাখ্যা ধামত এক উদুলি মুদুলি পৰিৱেশ এতিয়া দেখিবলৈ পোৱা গৈছে, যে দেশৰ লগতে বিভিন্ন ৰাজ্যৰ পৰা সাধু সন্ন্যাসী আহিছে কামাখ্যা ধামলৈ। একেটা দিনত যিহেতু কামাখ্যা ধামত এক উলহ মালহৰ পৰিৱেশ দেখিবলৈ পোৱা যায়। বিশেষকৈ যিখিনি সময়ত আচলতে কামাখ্যা মাৰ দুৱাৰ বন্ধ হয় আৰু সেইখিনি সময়তে বিভিন্ন সাধু সন্ন্যাসী আহে, তেওঁলোকে ধ্যানত মগ্ন হৈ থাকে, মাৰ উপাসনা কৰে গোটেই দিন গোটেই ৰাতি, উৰেটো নিশা তেওঁলোকে জাগ্ৰত অৱস্থাত থাকি মাৰ উপাসনা কৰে। আৰু সেইখিনি সময়তে তেওঁলোকে এনেধৰণে আচলতে বিভিন্ন ঠায়ে ঠায়ে কামাখ্যাৰ বিভিন্ন মন্দিৰৰ ঠায়ে ঠায়ে দেখিবলৈ পোৱা যায় আৰতি কৰি থাকে, তেওঁলোকে সংকীৰ্তন কৰে আৰু এনেধৰণৰ এক আধ্যাত্মিক পৰিৱেশৰ সূচনা হয়। যিহেতু এইবেলিও প্ৰত্যেক বছৰৰ দৰে অম্বুবাচী মেলাৰ আয়োজন কৰিছে প্ৰশাসনে আৰু এইবেলি ভক্তসকলৰ সুবিধাৰ্থে সকলোখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু তাৰ লগতে উল্লেখ কৰিব লাগিব যে এইবাৰ যিহেতু অম্বুবাচী মেলাৰ শুভাৰম্ভণি কাৰ্যসূচী গ্ৰহণ কৰা হ'ব কামাখ্যা ৰেল ষ্টেচনৰ পৰা, যিহেতু পূৰ্বে এই কাৰ্যসূচী কিছু ব্যাপক আয়োজন চলে কিন্তু এইবেলি কিছু অনুষ্টুপীয়াকৈ আয়োজন কৰা হৈছে আৰু কামাখ্যা ৰেল ষ্টেচনৰ পৰা আৰম্ভণি হ'ব। আৰু এইবেলি 3টা শিবিৰ স্থাপন কৰা হৈছে এইসকল সাধু সন্ন্যাসী আৰু ভক্তপ্ৰাণ ৰাইজৰ বাবে। এই শিবিৰসমূহত তেওঁলোকে থকা আৰু খোৱাৰ সকলোখিনি সুবিধা উপলব্ধ কৰোৱা হৈছে আৰু সকলোখিনি যাতে সুশৃংখলিতভাৱে হয়, সকলোখিনি যাতে সকলোৱে আচলতে কামাখ্যালৈ আহি কোনো ধৰণৰ যাতে সমস্যাৰ সন্মুখীন নহয় তাৰ বাবে বিশেষ দৃষ্টি ৰাখিছে এইবেলি প্ৰশাসনে। লগতে ঠায়ে ঠায়ে CCTV কেমেৰা সংস্থাপন কৰা হৈছে। আমি দেখুৱাইছোঁ কামাখ্যাৰ যি আচলতে এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে তাৰ দৃশ্য। আৰু আজিৰে পৰা যিহেতু অম্বুবাচী মেলা আৰম্ভ হ'ব, আজি দিনৰ ভাগত বিভিন্ন স্থানৰ পৰা অহা ভক্তই ভিৰ কৰিব। আৰু আমি দেখুৱাইছোঁ সাধু সন্ন্যাসীসকলে যিটো কালিয়ে পোৱাৰ ভাগতে এনেধৰণে আচলতে মাৰ এক সমদল উলিয়াইছিলে মাৰ, আমি দেখুৱাইছোঁ এইসকল সাধু সন্ন্যাসী আচলতে প্ৰত্যেক দিনাই এনেধৰণে সমদল উলিয়াব, প্ৰদক্ষিণ কৰিব সমগ্ৰ মন্দিৰ। আৰু এইকেইটা দিনত যিহেতু কামাখ্যাৰ দুৱাৰ বন্ধ থাকিব গতিকে বাহিৰতে আৰতি কৰিব, বাহিৰতে তেওঁলোকে ধ্যান কৰে মাক, লগতে তেওঁলোকে উপাসনা কৰে। আৰু এইবেলিও প্ৰত্যেক বছৰৰ দৰে বিভিন্ন বেশভূষাৰ সাধু সন্ন্যাসীয়ে ভৰি পৰিছে নীলাচল। আমি দেখুৱাইছোঁ নীলাচল পাহাৰত এক উৎসৱমুখৰ পৰিৱেশ উল্লাস দেখিবলৈ পোৱা গৈছে। যিহেতু অম্বুবাচী মেলা পৃথিৱী বিখ্যাত, এই অম্বুবাচী মেলালৈ দেশ বিদেশৰ যিসকল আচলতে সনাতন ধৰ্মত বিশ্বাসী লোক আছে সেইসকলে আহি এই বিশেষকৈ অম্বুবাচী মেলাৰ সময়ত বিভিন্ন স্থানৰ পৰা, ক'ব লাগিব যে বিভিন্ন স্থানৰ পৰা সাধু সন্ন্যাসীসকল আহে, তেওঁলোকে মাৰ দৰ্শন কৰে। আৰু যেতিয়া আচলতে কামাখ্যাৰ দুৱাৰ পুনৰবাৰ খোল খায় এই 4টা দিনৰ অন্তত, যিহেতু 5ম দিনৰ দিনাখন দুৱাৰ খোল খায়, 26 জুনৰ দিনা যিহেতু নিবৃত্তি হ'ব, গতিকে সেইদিনালৈ অপেক্ষা কৰি থাকে, তেওঁলোকে মাৰ আৰতি কৰি থাকে, মাৰ পূজা অৰ্চনা কৰি থাকে আৰু ধ্যান কৰি থাকে। আৰু সেইদিনা আচলতে দুৱাৰ খোল খোৱাৰ লগে লগেই তেওঁলোকে মাৰ আশীষ গ্ৰহণ কৰে। আৰু বিশেষকৈ যিডোখৰ ৰঙা বস্ত্ৰৰ কথা উল্লেখ কৰা হয় যে এডোখৰ ৰঙা বস্ত্ৰ দিয়া হয় মাৰ, যি আচলতে দুৱাৰ মুকলি কৰাৰ পিছতেই, পূজা অৰ্চনা কৰাৰ পিছতেই এডোখৰ ৰঙা বস্ত্ৰ দিয়া হয়। সেই ৰঙা বস্ত্ৰডোখৰ আচলতে বিশেষ তাৎপৰ্য থকা বুলি কোৱা হয়। বিশেষকৈ সেই ৰঙা বস্ত্ৰ আচলতে পৰিধান কৰিলে মনোকামনা পূৰ্ণ হয়, মনোবাঞ্ছা পূৰ্ণ হয়, এক জনবিশ্বাস অতীজৰ পৰা চলি আহিছে। আৰু সেই ৰঙা বস্ত্ৰ আচলতে বিশেষত্ব আছে, গুৰুত্ব আছে। আৰু সেই আচলতে দুৱাৰ খোল খোৱাৰ দিনাখনেই যিদিনাখন নিবৃত্তি হয় সেইদিনাখনৰ ভক্তপ্ৰাণ ৰাইজে ভিৰ কৰা দেখিবলৈ পোৱা যায়। কেৱল অসমৰে নহয় বহিঃৰাজ্যৰ পৰাও বহু ভক্ত আহে এইকেইটা দিনত কামাখ্যা ধামতে তেওঁলোকে পাৰ কৰে, শিবিৰসমূহত তেওঁলোকে বাস কৰে আৰু মাৰ যিহেতু পূজা অৰ্চনা কৰে সেইকেইটা দিনত। আৰু কামাখ্যা ধামৰ দুৱাৰ মুকলি কৰাৰ লগে লগে মাৰ চৰণক সেৱা আগবঢ়ায়। গতিকে এইবেলিও ব্যতিক্ৰম নহয় আৰু এইবেলিও দেখিবলৈ পোৱা গৈছে যে যথেষ্ট প্ৰশাসনে গুৰুত্ব দিছে যাতে সকলোখিনি সুশৃংখলিত ৰূপত হয়। আৰু তাৰ লগতে যিহেতু উৰণীয়া সেতুৰ কাম চলি আছে গতিকে সেই আচলতে সেতুখনৰ নিৰ্মাণৰ কাম চলি থকাৰ বাবেই নিশা 9 বজাৰ পিছত কামাখ্যা মন্দিৰলৈ যোৱাৰ ক্ষেত্ৰত অনুমতি প্ৰদান কৰা নাই। যিহেতু ভক্তসকলে পুৱা 5 বজাৰ পৰা নিশা 9 বজালৈ কামাখ্যালৈ যাব পাৰিব,
আৰু সেয়েহে ভক্তৰ বাবে ন বজালৈ আচলতে তেওঁলোকক ন বজাৰ ভিতৰতে পূজা অৰ্চনা কৰি সামৰাৰ বাবে আহ্বান জনাইছে প্ৰশাসনে কিয়নো বিশেষভাৱে যিহেতু নিৰ্মাণ সেতুখনৰ কাম চলি আছে লগতে সেই আচলতে স্থানত যাতে অধিক বিসংগতিৰ যাতে সৃষ্টি নহয় যথেষ্ট সমস্যাৰ যাতে সৃষ্টি নহয় আৰু সেয়েহে তেওঁলোকে এনেধৰণৰ এক পদক্ষেপ গ্ৰহণ কৰিছে আৰু এইবাৰ কামাখ্যালৈ যাবলৈ হ'লে একেটা দিনত কামাখ্যালৈ যদি যায় ভক্তপ্ৰাণ ৰাইজৰ বাবে তেওঁলোকক কোনো ধৰণে আচলতে যান বাহন চলাচল কৰা নহ'ব তেওঁলোকে খোজেৰে যাব লাগিব মাক দৰ্শন কৰিবলৈ আৰু খোজেৰে উভতি আহিব লাগিব আৰু তাৰো ব্যৱস্থা কৰি দিছে প্ৰশাসনে আৰু লগতে এইবাৰ সুধৰাম খেলপথাৰত যিহেতু পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে যদি কোনো লোকে বাহন লৈ যায় গতিকে বাহনসমূহ তাতে পাৰ্কিং কৰি খোজেৰে আগবাঢ়িব লাগিব মা কামাখ্যা ধামলৈ গতিকে এইবেলি কিছু প্ৰশাসনে সুশৃংখলিত ৰূপত আয়োজন কৰিছে এই মেলা আৰু যাৰ বাবে আচলতে ব্যাপক যান জঁটৰ সৃষ্টি হয় সেয়েহে এই পাৰ্কিঙৰ এনেধৰণৰ কিছু ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু সকলোৰে বাবে সকলোৰে সুবিধা হোৱাকৈ কিছু ব্যৱস্থা গ্ৰহণ কৰিছে আমি দেখুৱাই আছোঁ কালিৰে পৰা ধাৰাবাহিকভাৱে অম্বুবাচী মেলাৰ সেই ভিতৰৰ পৰিৱেশ ইতিমধ্যে এক আধ্যাত্মিক পৰিৱেশ বিৰাজ কৰিছে আৰু বিভিন্ন ঠাইৰ পৰা সাধু সন্ন্যাসীসকল আহিছে তেওঁলোকে কালিৰ দিনটোত যথেষ্ট দেখিবলৈ পোৱা গৈছিলে যে উপাসনা কৰিছে মাৰ আৰু লগতে কালি যিটো যোগ দিৱস আছিলে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উপলক্ষে যিসকল সাধু সন্ন্যাসী আছিল তেওঁলোকেও যোগাভ্যাস কৰা দেখিবলৈ পোৱা গ'ল।